এনেকুৱা কিয় কৰিলা তুমি আস্থা? হোৱাইট ডাম ডেট খামুচি থকা হাতখন আঁতৰাই দি মুখখন ঢাকি ধৰিলে তেওঁ। কি কৰিলোঁ মই, কি কৰিলোঁ মই? কিয় গৈছিলে তালৈ? হোৱাই ডিড ইউ মিট মিছেছ অনুৰাধা? তেখেতে মোক মাতি পঠাইছিল, সেইকাৰণে গৈছিলোঁ। কিন্তু আপোনাৰ খং কিয় উঠিছে? বিকজ আই এম হাৰ্ট আস্থা, তুমি সেইবিলাক কথা জনাটো মই বিচৰা নাছিলোঁ। কিন্তু কিয়? মই আপোনাৰ বিষয়ে জানিব বিচাৰিছিলোঁ। বাট হোৱাই, কিয় জানিব লাগে? জানি কি কৰিলা? মোৰ ওপৰত স্বয়ংপিঠি আহি গ'ল, ৰাইট? অৰ্ণৱ হেজ ছাচ এ ডাৰ্ক পাষ্ট, চ' লেটছ গিভ হিম চাম লভ এণ্ড কেয়াৰ। মই তোমাৰ লভ এণ্ড ছাপৰ্ট বিচাৰিছিলোঁ আস্থা, স্বয়ংপিঠি নালাগে মোক। মহান বনি গ'লা ন? অল ওমেন আৰ ছেম, দে জাষ্ট ৱান্ট টু বি দি বেটাৰ পাৰ্চন ইন এভৰি ডাম ৰিলেশ্যনশ্বিপ। আই জাষ্ট হেট ইট। বছ, বহুত হ'ল, চব কথা আপোনাৰ নিচিনাকৈ নাভাবোঁ মই। আপোনাৰ জীৱনত কি ঘটিছিল বা কি ঘটি আছে সেইবোৰৰ হিচাপ কৰি মই আপোনাক ভাল পোৱা নাছিলোঁ। আপোনাৰ মায়ে মোক মাতিছিল, কিবা ক'ব খুজিছিল। তেখেতৰ কথাক সন্মান জনাই মই আপোনাৰ ঘৰলৈ গৈছিলোঁ আৰু আপোনাক সুধি চোৱাৰ প্ৰয়োজনীয়তা আছিল বুলিও মই নাভাবোঁ। কাৰোবাক যদি আমি ভাল পাওঁ, তেওঁৰ দৃষ্টিভংগীৰে কিছুমান কথা জুকিয়াই চাব জানিব লাগিব। আপোনাক কেতিয়াও কোনো কথাৰ উত্তৰ মই বিচৰা নাই। আপুনিও মোৰ সকলো কথাতে মাত মাতিলে মোৰ ভাল নালাগে। ছ' ইউ নীড পাৰ্চনেল স্পেচ? কিয় আপোনাক নালাগে? মই যদি অনবৰতে আপোনাৰ প্ৰতিটো কথাতে সোমাই পৰোঁ, আপোনাৰ ভাল লাগিবনে? মই যদি কওঁ আপোনাৰ মাৰ একো দুখ নাই, আপুনি তেখেতক ভুল বুজি আছে, আপুনি বিশ্বাস কৰিবনে? মইতো আপোনাক একো কথাতে জোৰ কৰা নাই, তেনেহ'লে আপুনি কিয় মোৰ ঠাইত নিজক ৰাখি নাচায়? কি ক'ব লাগিছিল মই আপোনাৰ মাক? যে মই যাব নোৱাৰিম কাৰণ অৰ্ণৱে বেয়া পাব। আপোনাৰ ক'বলগীয়াখিনি মই শুনিব বিচাৰিছোঁ। কি ক'ব লাগিছিল? খং উঠি আহিল। অৰ্ণৱ সলনি নহয় মই জানো, কিন্তু তেওঁৰ ভুল কথা এটা মই কেতিয়াও মানি ল'ব নোৱাৰোঁ। উচাত মাৰি উঠি গ'ল অৰ্ণৱ। অলপ দূৰত গৈ চিগাৰেট জ্বলালে। একো কোৱা নাই, বহি আছোঁ ময়ো একে ঠাইতে, খং মোৰো আছে। ফোনটো উলিয়াই নিশালৈ মেছেজ কৰি ক'ত আছোঁ ক'লোঁ। অলপ সময় তেনেকৈয়ে পাৰ হ'ল। অশান্তি লাগিবলৈ ধৰিলে। উঠি আহিলোঁ বহি থকা ঠাইৰ পৰা। আপোনাৰ আৰু একো ক'বলগীয়া নাই যদি ইয়াৰ পৰা যাওঁ, কৈ ঘূৰি আহিব লওঁতেই হাতখনত ধৰি ৰখাই দিলে। গাৰ সমস্ত জোৰেৰে টানি নিলে মোক ধক। এখন হাতেৰে মোৰ কঁকালত ধৰি চপাই নিলে তেওঁৰ ওচৰলৈ, বহুত বেছি ওচৰলৈ। কি হৈ গ'ল হঠাতে? উশাহবোৰ ঘন ঘন হ'বলৈ ধৰিলে। অৰ্ণৱৰ ৰঙা চকুকেইটা ইমান ওচৰৰ পৰা চোৱাৰ সাহস মোৰ নাই, কিন্তু আঁতৰি যাব পৰা শক্তিখিনিও মোৰ নাই। চুলিখিনি উৰি উৰি গালে মুখে পৰিছে, কিন্তু হাতখন উঠাব নোৱাৰোঁ। সোঁহাতখন অৰ্ণৱৰ হাতৰ হেঁচাত, বাওঁহাতেৰে তেওঁৰ বাউসীত ধৰি কোনোমতে থিয় হৈ আছোঁ। ইফালে সিফালে চালোঁ, ওচৰত কোনো নাই। হে নমো, বচাবা আজি। ডণ্ট ইউ ডাৰ মিছ আস্থা, ইউ কেণ্ট লিভ মি লাইক দিছ। কোনোবাই দেখিব। আই ডণ্ট কেয়াৰ, প্লিজ। মই নাযাওঁ, প্লিজ এৰি দিয়ক। লাহে লাহে হাতৰ মুঠিটো ঢিলাই দিলে। কঁকালৰ পৰা হাতখন মই নিজেই আঁতৰাই দিলোঁ। উশাহটো এতিয়াহে ঘূৰাই পাইছোঁ। আপোনাৰ খং কমিলে আহিব, মই আছোঁ ইয়াতে। ঘূৰি গৈ আকৌ একে ঠাইতে বহি পৰিলোঁ। নিশাজনীও নহাই হ'ল। অৰ্ণৱ আহি ওচৰতে বহিল। একো কোৱা নাই বহুত সময়, মই নিজেই ক'লোঁ। কাইলৈ ৰাতিপুৱা ঘৰলৈ যাম নিশাৰ লগত। নালাগে। কিয়? মই থৈ আহিমগৈ দুয়োজনীকে। নিশাক নিবলৈ আংকুল নাহে নেকি? তাই ঘৰলৈ নাযায়, এইবাৰো আমাৰ ঘৰতে থাকিব, সেইকাৰণে কৈছোঁ। আপুনি নালাগে যাব। অ'কে, কেয়াৰফুলি যাবা। আকৌ মনে মনে পাৰ হ'ল সময়। নিশাই মেছেজ কৰিছে, তাই নাহে, অৰ্ণৱে নালাগে বুলি ক'লে। মোৰ লগত অকলে থাকিব বিচাৰে তেওঁ, এই অকৰা মানুহটো মোৰ। আপুনি নিশাক কি ক'লে? ডু ইউ ৰিয়েলি লাভ মি আস্থা?
ইফ ছ' হোৱাই? মোৰ ভাল পাবলগীয়া কিবা কোৱালিটি আছে জানো? আৰ ইউ চিয়'ৰ এবাউট ইয়'ৰ ফিলিং? মোৰ কথাৰ উত্তৰ নিদি বেলেগ কথা উলিয়ালে অৰ্ণৱে। বাৰে বাৰে সুধি থকাটো জৰুৰী নেকি? ভালপোৱা হৈ যায়, ভাবি চিন্তি কৰা নাযায়। মোৰো হৈ গ'ল, ভাল লাগিল আপোনাক। কিয় নাজানো, কেনেকৈ নাজানো, কিমান সেইটোও নাজানো। বেছিকৈ সুধি নাথাকিব, চব খেলিমেলি হৈ যাব। মোক একো নোকোৱা, মোৰ গোটেই পাষ্ট লাইফ গম পালা, তাৰপিছতো একো ক'বলৈ নাই তোমাৰ? যি সময়ত আপোনাৰ জীৱনত মই নাছিলোঁ, সেই সময়ত কি ঘটনা ঘটিছিল সেই বিষয়ে মই একো ক'ব নিবিচাৰোঁ। কিন্তু আপোনাৰ মাৰ লগত কথা পাতি এটা কথা বুজিলোঁ, তেখেতে আপোনাক বহুত ভাল পায়, কিন্তু পৰিস্থিতিত পৰি আপোনাৰ পৰা আঁতৰি থাকিব লগা হ'ল। তেখেতক ভুল বুজি আছে আপুনি। মই চব জানো আস্থা, বুৰ্বক নহয় মই। তেনেহ'লে ঘৰৰ পৰা আঁতৰি আছে কিয়? এবাৰ মা বুলি নামাতে কিয়? মানুহগৰাকীক ইমান কষ্ট কিয় দিছে? কাৰণ তেওঁ মোক বিচাৰি তেতিয়া গৈছিল যেতিয়া মই মৰিবলৈ ওলাইছিলোঁ। হোৱাট দ্য হেল ৱাজ শ্বি ডুয়িং হুৱেন মাই গ্ৰাণ্ডফাদাৰ স্নেচ মি ফ্ৰম হাৰ? এভৰি ওৱান মেনিপুলেটেড মি এগেইনষ্ট হাৰ। হোৱাই শ্বি ডিড নট টক টু মি? হোৱাই ডাম ডিড? কাৰণ তেখেত এগৰাকী নাৰী, ক'বলৈ বৰ সহজ। কিন্তু সেই সময়ত এগৰাকী মহিলাই নিজৰ স্বামীক হেৰুওৱাৰ পিছত কি কি সহিবলগীয়া হয় সেইটো কোনেও নুবুজে। তেখেতে অকলে কিমান যুঁজ দিলে আপুনি বা মই নাজানো। মই এইটো কোৱা নাই যে আজিয়েই আপুনি তেখেতক মাফ কৰি দিয়ক, কিন্তু তেখেতক বুজিবলৈ চেষ্টা কৰক, নহ'লে গোটেই জীৱন আপোনালোক দুয়োজনে বৰ কষ্ট পাব, আৰু আপুনিও সুখী হোৱাটো মই বিচাৰোঁ। ইজ ইট ৰিয়েলি ইউ আস্থা? আই মিন ইউ আৰ ছিং অল দিছ? কম বুলি ভবা নাছিলোঁ, ভয়ো লাগিছিল আপোনাৰ আগত এইবোৰ কথা ক'বলৈ। কিন্তু কথাবোৰ মনতে থৈ দিলে চব কথাতে আউল লাগে, মানে চব খেলিমেলি হৈ যায়। মই বহুত বেছি একো নাজানো, কিন্তু মই যিবিলাক মানুহক ভাল পাওঁ সেই মানুহবোৰ হাঁহি থাকিলে, সুখী হ'লে মই ভাল পাওঁ। মোৰ মা দেউতাও তেনেকুৱাই। সেইকাৰণে কৈছোঁ, আগৰ কথাবোৰ ধৰি নাথাকি আহিবলগীয়া দিনবোৰৰ কথা ভাবক। জে ই চিত আপোনাৰ আৰু মাত্ৰ এটা ছেমিষ্টাৰ আছে, তাৰপিছত মোক পাহৰি যাবা? এই মানুহটো কেলেই এনেকুৱা নাজানো, কথাটো সম্পূৰ্ণ হ'বলৈ নিদিয়ে, খংটো উঠি আহিবই। উফ, আপুনি কেলৈ এনেকুৱা? মই এনেকুৱাই কোৱা, তাৰপিছত কি? চাওক, মই এতিয়াই বহুত দূৰলৈ একো ভবা নাই, আৰু মা দেউতাৰ মোৰ বাহিৰে কোনো নাই। দেউতা অলপ দিন পাছতে ৰিটায়াৰ হ'ব। মোৰ ওপৰত বহুত দায়িত্ব আছে, মই ভালকৈ পঢ়ি কিবা এটা কৰিব বিচাৰোঁ যাতে মা দেউতাৰ কষ্ট নহয়। আই কেন আণ্ডাৰষ্টেণ্ড এণ্ড আই ৰেচপেক্ট ইয়'ৰ থটছ। সেইকাৰণে কৈছোঁ, মই বহুত বেছি দূৰলৈকে একো নাই ভবা। হোৱাট ডু ইউ মিন? ইউ উইল নেভাৰ মেৰি মি? মই বিয়া নহওঁ কেতিয়াও। হোৱাট? নো। হাই ফ্ৰেণ্ডছ, আজি ষ্টৰিটো শুনি কেনেকুৱা লাগিলে? যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, আৰু যদি আপুনি লভ হিষ্ট্ৰী শুনি থাকিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি মোক আপোনালোকে কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে। আৰু আপোনালোকৰ মই ষ্টৰিবিলাক শ্বেয়াৰ কৰিব পৰা নাই, তাৰ কাৰণে দুখিত। আৰু কিছুদিনৰ পিছত হয়তো শ্বেয়াৰ কৰিম, মোৰ কিছুমান প্ৰব্লেম হৈ আছে, সেইকাৰণে মই শ্বেয়াৰ কৰিব পৰা নাই। আকৌ এটা ষ্টৰিত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ, জয় আহোম।